Hello everyone, Study Inside মই আপোনাক স্বাগতম জনাইছো আৰু আমি যি স্ট্যাটিক জিকে যেটো সিরিজ আমি স্টার্ট কৰিছিলো 1500 কোৱেশ্যনৰ আজি এটো 8 নম্বৰ ক্লাস আমি অলৰেডি 350 আমি কোৱেশ্যন ডিসকাস কৰিলো সো আজি আমি নেক্সট তাৰ পৰা আমি ডিসকাস কৰিম সো আশা কৰো আপোনালোকে বাকি কিটা ভিডিও চাই আহিছে আৰু লগতে মই আপোনালোকক জনাবলৈ বিচাৰিছো যে আমাৰ যি ADR or Assam Direct Recruitment or Grade 3 আৰু Grade 4 or আমাৰ যি এতিয়া ৰিজাল্ট দিলে ৰিটেনৰ ৰিজাল্ট দিলে আৰু তাৰ পিছত আমাৰ কি হ'ব কম্পিউটাৰ টেষ্ট আৰু ভাইভা হ'ব সো তাৰ কাৰণে আমি ক্ৰেশ কোৰ্সটা লঞ্চ কৰিছিলো অলৰেডি তাত হয়তো 200 প্লাস ষ্টুডেন্ট আমাৰ এনৰোল হৈ আছে সো আপোনালোকে কি কৰিব হেই ক্ৰেশ কোৰ্সটো আপোনালোকে জয়েন কৰিব পাৰে আৰু আপোনালোকে এতিয়াও জয়েন কৰিব পাৰে আমাৰ লাইভ ক্লাছেছ চলি আছে মৃদুল স্যাৰ আৰু মই লাইভ ক্লাছেছ আমি কৰি আছো সো আপোনালোকে এতিয়াও জয়েন কৰিব পাৰে লাইভ ক্লাছটো হৈ যোৱাৰ পাছত আপোনালোকে ৰেকৰ্ডেড তাৰ আমি চাব পাৰিব সো Next, এতিয়া আমাৰ কি হৈছে এপটো আপোনালোকে এপটো ইনষ্টল কৰিব লাগিব যদি আপোনালোকে ক্ৰেশ কোৰ্সটো বাই কৰিব বিচাৰে সো এপটো আপোনালোকে লিংক ক্ৰেশ কোৰ্সৰ আৰু এপটোৰ লিংকটো আপোনালোকে ক'ত পাব ভিডিও ডেসক্ৰিপচনত পাব সো আমি আজি ফাৰ্স্ট কোৱেশ্যনটোলৈ আমি আগবাঢ়িছো ইয়াত আমাক কি কৈছে যে where is Panna National Park located এটা Panna National Park ক'ত আছে আমাক হেতু দিছে সো এইখিনি কোৱেশ্যন মই MCQত কেলে কৰা নাই MCQত এটো কাৰণে কৰা নাই কাৰণ এই যিখিনি কোৱেশ্যন এইখিনি হৈছে মানে বিভিন্ন ধৰণৰ ইম্পৰ্টেন্ট এক্সামৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্যন মানে মেমৰি বেস কোৱেশ্যন তাৰ মানে এই কাৰণে মেমৰি বেস কোৱেশ্যন হলে কি হয় মানে এমসিকিউ খিনি মনৰ ৰখাটো খুবই অলপ কঠিন হয় যেহেতু এইখিনি আমি কোৱেশ্যন ব্যাখন আমাৰ হাতত নাথাকে সো এই কাৰণে আমি অকল কোৱেশ্যনটো আমি লিখিছো আৰু এমসিকিউ তাত আমি দিয়া নাই সো where is Panna National Park located ইয়াৰ আনসাৰটো কি হ'ব ইয়াৰ আনসাৰটো আমাৰ মধ্যপ্ৰদেশত কি আছে Panna National Park যিখন এখন কোড আছে মধ্যপ্ৰদেশত আছে এটা পান্না ন্যাশনাল পাৰ্ক আপুনি দেখিছে কোড আছে এটা নামটোৰ পৰা গম পাইছে যে পান্না আৰু এখানে কি আছে পান্না আৰু কোড আছে চাহাৰ আৰু কোড আছে চটাৰপুৰ ডিস্ট্ৰিক্টত আছে আৰু কোৰা হয় এটো মধ্যপ্ৰদেশৰ হয় ক্লিয়াৰ নেক্সট কোৱেশ্চন দুধৱা ড্যাম ইজ বিল্ড এক্ৰছ হুইচ ৰিভাৰ ইন ছত্তীশগড় তাৰ মানে কি যেটো দুধৱা ড্যাম হেতু প্ৰথমতে আমি গম পালো যে কোড আছে ছত্তীশগড় আছে হয়নে নেক্সট কোনখন ৰিভাৰৰ ওপৰত আছে আমাক হেতু কৈছে কোনখন ৰিভাৰৰ ওপৰত আছে মহানদী ৰিভাৰৰ ওপৰত আছে এতিয়া এই যেটো দুধৱা ড্যাম হেতু কোড আছে বুলি কৈছে যে ধামটাৰী ডিস্ট্ৰিক্টত আছে কোড আছে ধামটাৰী ডিস্ট্ৰিক্টত আছে ছত্তীশগড়ৰ ধামটাৰী ডিস্ট্ৰিক্টত আৰু এটো কনষ্ট্ৰাকচন বিগিন হৈছিল 1953 আৰু শেষ হৈছিল 1964 আৰু এটো মহানদীৰ ওপৰত আছে আৰু এটো দুধৱা ভিলেজত আছে সেই কাৰণে কি হয় দুধৱা ড্যাম বুলি কোৱা হয় So next আমাৰ কি কৈছে which organization publishes the World Economic Outlook report so এটা report publish কৰে নামটো হৈছে কি World Economic Outlook আৰু WEO বুলি যেটো কয় আৰু হেতু কোনটো অৰ্গানাইজেচনে পাবলিশ কৰে আমাক কৈছে হেতু কোনে কৰে ইন্টাৰনেশ্যনেল মনিটাৰী ফান্ড যেটো আমি শৰ্ট ফৰ্মত কি বুলি কওঁ IMF বুলি কওঁ এতিয়া ইন্টাৰনেশ্যনেল মনিটাৰী ফান্ডে এটো কি কৰে এটা সাৰ্ভে কৰি পেলাই এটা ৰিপৰ্ট তৈয়াৰ কৰে ৰিপৰ্টটো হৈছে কি World Economic Outlook so ইয়াত কিছুমান ইম্পৰ্টেন্ট ইনফৰমেশন আছে আপোনালোকে চাব পাৰে Next, the folk dance Fogdi is related to which state? এটা folk dance এটা আছে নামটো হৈছে কি Fogdi. এতিয়া এইটো কাৰ কোনখন ৰাজ্যৰ লগত জড়িত হেতু কৰ লগত জড়িত গোৱাৰ লগত জড়িত এতিয়া Fogdi যে গোৱা folk dance performed by the women কোনে পারফর্ম কৰে আমি গম পালো women মানে মহিলাসকলে পারফর্ম কৰে সো নেক্সট কোৱেশ্চন আগবাঢ়িছো সো এখনে মই এখন ছবি দেখাবলৈ চেষ্টা কৰিছো এই ছবিখনত কি কৰিছে মহিলাসকলে যেটো Fogdi folk dance হেতু তেওঁলোকে কি কৰিছে নৃত্যটো তেওঁলোকে কৰিছে এতিয়া নেক্সট কোৱেশ্চন হৈছে Tallinn is the largest and the capital city of which country যিখন Tallinn যিখন সিটি হেখন কোৰ ক্যাপিটাল আমাক হেতুৰ যে কোনখন কান্ট্ৰিৰ ক্যাপিটাল হেতু আমাক দিছে এখন কোনখন কান্ট্ৰিৰ ক্যাপিটাল ইষ্টনিয়া এতিয়া মই এখন মেপত দেখাব বিচাৰিছো এইটো হৈছে Tallinn আৰু এইখন হৈছে কি ইষ্টনিয়া কান্ট্ৰিখন আৰু ক্যাপিটাল হৈছে কি Tallinn নেক্সট কোৱেশ্চন The book India 2017 yearbook is authored by এখন কিতাপৰ নাম হৈছে যে India 2017 মানে 2017 yearbook এখনৰ যিজন লেখক হেজন কোন আমাক খুদিছে আৰু হেজন লেখক কোন হৈছে ৰাজীৱ মহৰ্ষি আৰু তেখেতৰ মই এখন দেখাব বিচাৰিছো এখন আছে কিতাপখনৰ নামটো ইন্ডিয়া 2017 yearbook আৰু এখন কোনে লিখিছে ৰাজীৱ মহৰ্ষি লিখিছে নেক্সট where is the headquarter of Amnesty International located so এইটো আপোনালোকে খুবই পপুলাৰ আপোনালোকে শুনিছে চাগে so ইয়াৰ কোড আছে লণ্ডনত আছে UK লণ্ডনৰ কোড আছে মানে UK কোড আছে লণ্ডনত আছে So ইয়াৰ কিছুমান ইনফৰমেশন মই দিবলৈ চেষ্টা কৰিছো যে Amnesty International is a non government organization তাৰ মানে কি যে এটো প্ৰাইভেট অৰ্গানাইজেচন হয় আৰু হেডকোৱাৰ্টাৰ কোড আছে লণ্ডনত আছে মানে UK লণ্ডনত আছে আৰু এটো কেতিয়া ফাউণ্ড হৈছিল 1961 ত ফাউণ্ড হৈছিল জুলাইত আৰু আপোনালোকে চাব পাৰে যে কোনে ফাউণ্ড কৰিছিল পিটাৰ বেনেনসনে ক্লিয়াৰ নেক্সট where is the headquarter of the International Weightlifting Federation located এটা International Weightlifting Federationৰ হেডকোৱাৰ্টাৰ কোড আছে আমাক হেতু দিছে আৰু কোড আছে এটো আছে বুদাপেষ্ট হাঙ্গাৰী
এতিয়া মই এখন ম্যাপ দেখাব বিচাৰিছো এই ম্যাপখন আপোনালোকে দেখিছে এটো হৈছে কি হাঙ্গাৰী আৰু হাঙ্গাৰী যেটো ক্যাপিটেল হেটো হৈছে কি বুদাপেষ্ট নেক্সট কোৱেশ্চন Balfakram National Park is situated at which place the Balfakram National Park যিখন আছে সেইখন কোড আছে আমাক হেটো দিছে আৰু এটো কোড আছে মেঘালয়ত আছে আৰু যিবোৰ কোৱেশ্চন আমি ডিসকাস কৰিছো খুবেই ইম্পৰ্টেন্ট কোৱেশ্চন আপোনালোকে এইবিলাক হসৰাসৰ এক্সামত দেখিবই আৰু এটো মেঘালয়ত কোড আছে সো ইয়াত কিছুমান ইনফৰমেশন মই দিবলৈ চেষ্টা কৰিছো যে বালফাক্ৰাম নেশনাল পাৰ্কৰ বিষয়ে there is a national park ranging from under 200 to cover 1800 meters above sea level তাৰ মানে সাগৰ পৃষ্ঠৰ পৰা 200 আৰু 200 পৰা 800 মিটাৰ ওপৰত আছে মানে নিয়াৰ গাৰো হিলছ ইন মেঘালয়ত আছে সো ইয়াত কিছুমান ইনফৰমেশন আছে আপোনালোকে এবোৰ চাব পাৰে মই আপোনালোকৰ সুবিধাৰ্থে ইনফৰমেশনবোৰ ইয়াত মই এড কৰিছো নেক্সট হৈছে কি দা আচানকমাৰ অমৰকণ্টক বায়োস্ফিয়াৰ ৰিজাৰ্ভ ইজ লোকেটেড ইন দা ফলোইং ষ্টেটস সো এই যিখন বায়োস্ফিয়াৰ ৰিজাৰ্ভ কোড আছে আমাক হেতু দিছে আৰু এটো কোড আছে মধ্যপ্ৰদেশ এণ্ড ছত্তীশগড় আছে তাৰ মানে দুইখন কি আছে দুইখন ষ্টেটতে আধা আধা আছে হয়নে এতিয়া কথাটো হৈছে কি যে এই যি দুখন নামটো শুনিলে যে আচানকমাৰ আৰু অমৰকণ্টক বায়োস্ফিয়াৰ ৰিজাৰ্ভ লোকেটেড ইন মধ্যপ্ৰদেশ এণ্ড ছত্তীশগড় আৰু কেতিয়া এষ্টাব্লিছ হৈছিলে 1975 হল তো ইয়াত কিছুমান ইনফৰমেশন আছে আপোনালোকে চাব পাৰে যে কেতিয়া টাইগাৰ ৰিজাৰ্ভ হল 2019 ত সো আৰু কি আছে আমাৰ কেখন বায়োস্ফিয়াৰ ৰিজাৰ্ভ আছে ইণ্ডিয়াত 18 বায়োস্ফিয়াৰ ৰিজাৰ্ভ আমাৰ ইণ্ডিয়াত আছে সো এইবিলাক কিছুমান ইম্পৰ্টেন্ট ইনফৰমেশন আপোনালোকে এইবোৰ স্কিপ নকৰিব Next, Dhirubhai Ambani Solar Park is located in. So, man is situated in ektai kotha. So, Dhirubhai Ambani kota ase amak hetu dise jikhon solar park, hekhon ase kota ase Rajasthan ase. Hoine? Eta Rajasthan ase. The Dhirubhai Ambani Solar Park at kunkhon village ase Dhursar village ase. So, amak iman details nalage kintu kunkhon state ase hetu ami janibo libo. Near Pokhram in the Jaisalmer district. District kon ki Jaisalmer district. হয়নে এতিয়া আমি মই পিকচাৰ দেখাবলৈ চেষ্টা কৰিছো সো এইখনে হৈছে কি পাৰ্ক যে ধীৰুভাই আম্বানী সোলাৰ পাৰ্ক নেক্সট কোৱেশ্চন হৈছে where is the headquarter of MIGA এতিয়া MIGA এৰ যেটো ফুল ফৰ্ম হেতু হৈছে কি যে মিলিটাৰী ইনভেষ্টমেন্ট গ্যাৰান্টি এজেন্সি হয়নে আৰু ইয়াৰ যেটো হেডকোৱাৰ্টাৰ হেতু ক'ত আছে ওয়াশিংটন ডিসি ত আছে ইয়াত কিছুমান এক্সট্ৰা ইনফৰমেশন আছে আপোনালোকে চাব পাৰে নেক্সট কোৱেশ্চন Prague is the capital of which country? Eto hoyto common question apnaloke hoyto jane. Eto CJ Republic or hoy. Aru moi jikhon map khon dekhabo bisarisu je eikhon hoise CJ Republic aru eto hoise yar capital Prague. Etia CJ Republic hoise ekhon country hoy, Europe or ekhon country. Aru yar jitu currency hetu hoise apnalokor CJ Karuna boli koy. Karuna. Next question hoise imperfect is an autobiography of to imperfect khon kar atmajiboni amak hetu dise aru ekhon kar atmajiboni Sanjay Manjrekar aru ejon moi jikhon photo ekhon moi dekhabo chesta korisu ekhon hose kitabkhon aru ejon hose tar lekhok next ki koise baht is the currency of which country the baht to konkhon dekhor currency hoy konkhon dekhor hoy Thailand hoy eto hoyto apnaloke jane aru Thailand jor jitu capital etu ki hoy Bangkok hoy next question Where is the headquarter of Central Registry of Securitization, Asset Reconstruction and Security Interest of India? CERSAI বুলি যেটো short form ত কয় আপোনালোকক এটো full form হতিব পাৰে আৰু ইয়াৰ হেডকোৱাৰ্টাৰ কোড আছে ইয়াৰ হেডকোৱাৰ্টাৰ আছে নিউ দিল্লী Next question Great Indian Bustard Sanctuary is a wildlife sanctuary in Say Great Indian Bustard বুলি এখন কি আছে wildlife sanctuary আছে এখন কোড আছে আমাক হেতু দিছে আৰু এখন কোড আছে মহাৰাষ্ট্ৰত আছে মহাৰাষ্ট্ৰ ষ্টেটত আছে Next, Cuttack is a city in the eastern Indian state of Odisha. To Odisha ekhon ki hoy city hoy namto ki Cuttack. Eta jikhon Cuttack city hekhon hodise amak kunkhon riveror side ot ase. Aru kunkhon river side ot ase Mahanadi riveror side ot ase. So apnaloke ekhon map khon dekhise je ekhon hoise ki Odisha aru ekhon jikhon blue color line dekhise ekhon hoise ki Mahanadi river. Aru ekhon jikhon hoise Cuttack. Next What is the currency of Malaysia? Eto moi hoyto kisman questionot mane last class or questionot discuss korisilu je Malaysia's jitu mudra heto hoise ki Malaysian ringgit. Next question Gobind Sagar is a man-made reservoir. To Gobind Sagar boli ki ase lake eta ase. So lake eta ase mane hrod eta ase. So heto ki hoy man-made hrod hoy. Mane manuhe nije hatere bonwa. Mane kono dhoroner tat technical bostu use kora nai. So yar ei jitu Gobind Sagar lake heto kodkhon state ase amak hetu dise aru kod ase etu Himachal Pradesh ase next question so apnaloke ekhon photo khon sabo pare etu hoise ki jitu Gobind Sagar lake next where is the headquarter of SIDBI eta SIDBI jitu full form
হেতু আমি জানিব লাগিব আৰু হেডকোয়াৰ্টাৰ সিট বি কোড আছে লখনৌত আছে কোড আছে লখনৌ আৰু ইয়াৰ যেটো ফুল ফৰ্ম হেতু আছে স্মল ইন্ডাষ্ট্ৰিজ ডেভেলপমেন্ট বেংক অফ ইন্ডিয়া এটা আপোনালোকে মন ৰাখিব আপোনালোকক ফুল ফৰ্ম হদিবলৈ আহিব পাৰে যে হোৱাট ইজ দ্য ক্যাপিটেল অফ মণিপুৰ মণিপুৰৰ ক্যাপিটেল আমি সকলোৱে জানো হেতু আছে কি ইম্ফল হয় নেক্সট কোৱেশ্চন হোৱাট ইজ দ্য কাৰেন্সি অফ কেম্বোডিয়া এটা কেম্বোডিয়াৰ যেটো কাৰেন্সি হেতু কি আমাক হেতু দিছে আৰু এটো কি হৈছে ৰাইল নেক্সট কোৱেশ্চন where is the head office of world food program / organization তাৰমানে world food program বা organizationৰ যেটো head office হেতু কোড আছে আমাক হেতু দিছে কোড আছে এটো ৰোম ইটালীত আছে সো এইবিলাক কোৱেশ্চন আমি যি ডিসকাস কৰিছো যদিও এখিনি এমসিকিউ নহয় বা যদিও এখিনি বিতংভাৱে একো জানিবলগীয়া নাই কিন্তু এইবোৰ স্ট্ৰেট কোৱেশ্চন হয় সো মানে হেতুই বস্তুটো ষ্টেটিক জিকে যে আপোনালোকে এইবোৰ বহুত ইম্পৰ্টেন্ট কোৱেশ্চন হয় আজি যিখিনি আমি ডিসকাস কৰিছো হয়নে কাৰণ এইবোৰ আমি কোৰ পৰা বিচাৰি উলিয়াইছো যিবোৰ ইম্পৰ্টেন্ট এক্সাম আছে সেইবোৰৰ পৰা আমি বিচাৰি উলিয়াইছো Which country will host the BRICS Summit 2018? এটা এটো কোৱেশ্চন তো আহিছিল এক্সামত হে কাৰণে এটো will host বুলি আহিছে 2018 বুলি আহিছে কিন্তু আমি এটো বৰ্তমান আমি এনেকৈ পঢ়িব লাগিব যে 2018 ত কোনে হোষ্ট কৰিছিলে মানে past tense ত পঢ়িব লাগিব তো ব্ৰিক্সৰ কথা মই অলৰেডি আপোনাক কৈছিলো যে পাঁচখন দেশ লগ লাগি বনিছিলে যে ব্ৰাজিল ৰাছিয়া ইণ্ডিয়া চাইনা আৰু সাউথ আফ্ৰিকা সো এই যিকিখন দেশ এই দুখন লগ লাগি প্লাই কি হৈছে কি কৰিছিলে তেওঁলোকৰ মিটিং যেটো হয় এটো সামিট বুলি কোৱা হয় আৰু 2018 ত কোনে হোষ্ট কৰিছিলে কোনে পাতিছিলে সাউথ আফ্ৰিকা হয়নে নেক্সট কোৱেশ্চন বাগলিহাৰ ড্যাম লোকেটেড ইন হুইচ ইণ্ডিয়ান ষ্টেট এটা বাগলিহাৰ ড্যামটো আমাৰ ভাৰতৰ কোনখন ৰাজ্যত আছে হেতু দিছে কোড আছে জম্মু এণ্ড কাশ্মীৰত আছে নেক্সট কোৱেশ্চন where is the headquarter of world customs organization world custom organizationৰ হেডকোয়াৰ্টাৰ কোড আছে আমাক হেতু দিছে আৰু এটো কোড আছে ব্ৰুসেলছ বেলজিয়ামত আছে হয়নে নেক্সট কোৱেশ্চন in which state সোমাশিলা ড্যাম লোকেটেড সোমাশিলা ড্যাম বুলি যেটো আছে হেতু কোড আছে আমাক খুদিছে কোনখন ৰাজ্যত আছে আৰু এটো কোড আছে অন্ধ্ৰ প্ৰদেশত আছে নেক্সট চিনাৰ ওয়াইল্ড লাইফ সেঞ্চুৰী ইজ লোকেটেড ইন এটা চিনাৰ ওয়াইল্ড লাইফ সেঞ্চুৰী কোড আছে আমাক হেতু দিছে আৰু এটো কোড আছে কেৰালাত আছে হয়নে সো এইবিলাক ডাইৰেক্ট কোৱেশ্চন এইবিলাক এক্সট্ৰা জানিবলগীয়া একো নাই যদি থাকে বা কিছুমান যদি ইউনেস্কো হেৰিটেজ লিষ্টত থকা তো কিছুমান এক্সট্ৰা ইনফৰমেশন থাকিলে মই আপোনাক কম Unstoppable My Life So Far is the autobiography of. So নামটো কি Unstoppable My Life So Far. So এটো আছে কিতাপখনৰ নামটো আৰু এখন কি হৈছে আত্মজীৱনী আৰু এখন কাৰ আত্মজীৱনী মেৰিয়া শাৰাপোভাৰ সো মই আপোনাক ফটোখন দেখাব চেষ্টা কৰিছো এখন হৈছে কিতাপখন আৰু এখেত হৈছে কি মাৰিয়া শাৰাপোভা নেক্সট What is the capital of Iceland? Icelandৰ ক্যাপিটেল কি আপোনালোকে সকলোৱে জানে এটো হৈছে কি ৰেকজেভিক মানে কি হৈছে নামটো ৰেকজেভিক নেক্সট JSCA International Stadium Complex. So এখন যিখন স্টেডিয়াম এখন বহুত পপুলাৰ স্টেডিয়াম হয় সো এখন কোড আছে আমাক হেতু দিছে আৰু কোড আছে এটো ৰাঁচীত আছে হয়নে ঝাৰখণ্ডৰ ৰাঁচীত আছে আৰু আমি যদি ফটোখন চাও এখন আছে যিখন স্টেডিয়ামৰ কথা কৈছে এখন হৈছে এখন স্টেডিয়াম নেক্সট Chamera 3 hydroelectric power plant is situated in. So এটো এটা কি হৈছে হাইড্ৰোইলেক্ট্ৰিক পাৱাৰ হয় পাৱাৰ প্ল্যান্ট সো এটো কোন কোড আছে আমাক হেতু দিছে আৰু কোড আছে এটো হিমাচল প্ৰদেশত আছে সো মই এখন ফটো আপোনালোকক দেখাব চেষ্টা কৰিছো সো এটো হৈছে কি যেটো হাইড্ৰোইলেক্ট্ৰিক পাৱাৰ আমাৰ কথা কৈছে এটো হৈছে হেতু নেক্সট Badrinath temple is situated on the bank of which river এটা Badrinath temple কথা আপোনালোকে সকলোৱে হয়তো শুনিছে ফেমাস টেম্পল হয় হয়নে আৰু কোনখন ৰিভাৰৰ সাইডত আছে আমাক হেতু দিছে কোড আছে আলাকানন্দা ৰিভাৰ আছে হয়নে আৰু মই ফটোখন আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো মেপৰ থ্ৰুদি সো এতিয়া আপোনালোকে এই যদি এই জি ব্লু কালাৰ লাইনটো দেখিছে হেতু হৈছে কি আলাকানন্দা ৰিভাৰ আৰু এয়া হৈছে কি বদ্ৰীনাথ টেম্পল হয়নে নেক্সট World Wildlife Day is celebrated on World Wildlife Day আমি কেতিয়া সেলিব্ৰেট কৰো আমি সেলিব্ৰেট কৰো কেতিয়া মাৰ্চৰ 3 তাৰিখে হয়নে আৰু World Wildlife Day যেটো 2022 ত যেটো থিম আছিল হেতু আছিল কি ৰিকভাৰিং কি স্পেচিছ ফৰ ইকোসিস্টেম ৰিস্টোৰেশন সো এটো ইম্পৰ্টেন্ট হয় নেক্সট Nokrek National Park is situated in এটা আপোনালোকে হয়তো সকলোৱে শুনিছে এই ফেমাস ন্যাশনাল পাৰ্ক হয় এটো কোড আছে মেঘালয়ত আছে হয়নে নেক্সট কোৱেশ্চন Ajanta Cave Temple এটো সকলোৱে জানে হয়তো যে Ajanta Cave কোড আছে মহাৰাষ্ট্ৰত আছে কোড আছে মহাৰাষ্ট্ৰ নেক্সট আমাক কি দিছে দ্য ক্যাপিটেল অফ লাটভিয়া লাটভিয়াৰ ক্যাপিটেল কি আমাক হেতু দিছে এটো কি হয় ৰিগা নেক্সট ব্ৰেকিশ ইনষ্টিটিউট ইজ ইন এটা ব্ৰেকিশ ইনষ্টিটিউট কোড আছে আমাক হেতু দিছে আৰু এটো কোড আছে চেন্নাইত আছে চেন্নাইত কি আছে ব্ৰেকিশ ইনষ্টিটিউট আছে সো এটো এটা ৰিসাৰ্চ সেন্টাৰ হয় সেন্ট্রাল ইনষ্টিটিউট অফ ৰোড ট্ৰান্সপোৰ্ট ইজ ইন এটা সেন্ট্রাল ট্ৰান্সপোৰ্ট অফ ৰোড এটো কোড আছে আমাক হেতু দিছে এটা এটো ইনষ্টিটিউটটো কোড আছে আৰু এটো আছে পুনেত আছে নেক্সট কোৱেশ্চন চান্দি লাহৰি বুলিও কয় তো তেখেত কি হয় মানে তেখেত কিহৰ কাৰণে বিখ্যাত বা তেখেত
কোন হয় হেতু আমাক সুধিছে আৰু তেখেত কোন হয় কাৰ্টুনিষ্ট হয় এতিয়া কাৰ্টুনিষ্ট মানে হৈছে কি যে এইজন হৈছে কি চান্দিলাৰী আৰু কাৰ্টুনিষ্ট মানে হৈছে যোনে এনেকুৱা কাৰ্টুন বনায় আপোনালোকে দেখিছে তেখেতক কি বুলি কোৱা হয় কাৰ্টুনিষ্ট বুলি কোৱা হয় নেক্সট আমাক কি কৈছে যে OPCW হেডকোৱাৰ্টাৰ ইজ ইন যে OPCW হেডকোৱাৰ্টাৰ ক'ত আছে আমাক হেতু দিছে কিন্তু OPCW মানে ফুল ফৰ্মটো কি আমি হেতু জানিব লাগিব OPCW মানে হৈছে অৰ্গানাইজেশ্যন ফৰ প্ৰহিবিশ্যন অফ কেমিকেল ৱেপনছ যে কেমিকেল ৱেপনছ যে আমি প্ৰহিবিট কৰিব লাগে তাৰ কাৰণে বাধা দিবৰ কাৰণে এইটো অৰ্গানাইজেশ্যন খোলা হৈছিল আৰু OPCW যেটো তেওঁলোকে কি 2013 চনত কি পাইছিলে 2013 চনত নোবেল পিস প্ৰাইজ পাইছিলে ক্লিয়াৰ আৰু ইয়াৰ যেটো হেডকোৱাৰ্টাৰ হেতু ক'ত আছে দা হগত আছে Next question, Lakhwar Dam is located on which state? Eta kunkhon state ase ami hetu janibo libo kunkhon state ase Uttarakhand ase aru kunkhon nodir upor ase dam tu hekhon ase Yamuna nodir uporot ase Next question, what is the capital of Stockholm? Eta Stockholmor capital apnake jane etu ki hoy Sweden eta Swedenor jetu currency hetu ase ki Swedish krona Next question, Jabalpur situated on which river? Jabalpur এখন city হয় কোৰ মধ্য প্ৰদেশ আৰু এখন কোনখন নদীৰ কাষত আছে নৰ্মদা নদীৰ কাষত আছে হয়নে নেক্সট কোৱেশ্চন গোল গম্বাজ ইজ ইন বিজাপুৰ আমি সকলোৱে জানো যে গোল গম্বাজ ক'ত আছে বিজাপুৰ আছে বিজাপুৰ ডিস্ট্ৰিক্ট অফ হুইচ ষ্টেট তাৰ মানে বিজাপুৰ ডিস্ট্ৰিক্টখন কোনখন ৰাজ্যৰ এখন ডিস্ট্ৰিক্ট হয় আৰু কোনখন ৰাজ্যৰ ডিস্ট্ৰিক্ট হয় হেতু হৈছে কৰ্ণাটকা বা আমি এনেকৈ ক'ব পাৰো যে গোল গম্বাজটো ক'ত আছে কৰ্ণাটকাত আছে হয়নে মই এখন ছবি দেখাবলৈ চেষ্টা কৰিছো এটোৱে হৈছে কি গোল গম্বাজ Lily Festival was organized in which state? Eta Lily Festival ক'ত হয় আমাক হেতু আমি খুদিছে Lily Festival ক'ত হয় মণিপুৰত হয় যেনেকৈ কি হয় হৰ্নবিল ফেষ্টিভেল ক'ত হয় নাগালেণ্ডত হয় যেনেকৈ জিৰো ফেষ্টিভেল হয় অৰুণাচলত হয়নে যেনেকৈ ফেলকন ফেষ্টিভেল হয় ক'ত আপোনাৰ উমৰাংচুত ডিমা হাছাৰ উমৰাংচুত হয় নেক্সট কোৱেশ্চন Every year, May 29 is celebrated as May 29 to আমি কেনেকৈ celebrate কৰো কি হিচাপে celebrate কৰো International Day of United Nation Pacemakers তো আমি International Day of United Nation Pacemakers to কেতিয়া celebrate কৰো May 29 Next question Firozpur is on the bank of which river এতিয়া Firozpur যিখন city এখন কোনখন নদীৰ কাষত আছে আমাক হেতু দিছে Sutlej নদীৰ কাষত কি আছে Firozpur city খন আছে এতিয়া last question May 11 is observed as which day? Eta May 11 to ami keneko observe koru ki hisabe observe koru ki hisabe ami udjapon koru National Technology Day hisabe. So ei sari khota question jodio egita ki hoy ami MCQ kora nai kintu ei sari mane jitu ami 50 ta question discuss korilu so bahut important hoy egita karon egita ami ko prepare koisu je previous year question hoy so egita apnaloke bhalkoi koribo neglect nokoribo so next class of punor log pam thank you for watching